মোকতো এটা বা দুটা গুটি পকিবলৈতো দে থাকিম আকৌ সেনেকেহে খেলে আকৌ কি তোক মই পকিবলৈ দি থাকিলে দেখোন মই হাৰিয়ে থাকিম এটাতো চান্স দিব পাৰ ন তোৰ আকৌ দেখোন তিনিটাই গুটি পকিব এতিয়া মই দেখোন এটাও পকিবলৈ পৰা নাই গৈ পাওঁগৈহে তই কাটোপকে খাই থৈ দিয়া দেখোন টেকনিক লাগিব বুজিছা টেকনিক লাগিব তুই নেখেল তাৰমানে ঘৰত ন সেইকাৰণে নাজানো আকৌ পুতুকণ তই দেখোন মোক মতাই নাই কিনো বেয়া পালি হয় ইমান লাজ নে তোৰ কিবা হেৰি ডাঙৰ হৈ আহিছে নহয় লাজটো কমিবহে লাগে বেছিহে হৈ আহিছে দেখোন পেহী হয় লাজ লাগিলে আৰু বহুত দিন নাই অহা নহয় আপোনালোকেও বহুত দিন নাই অহা আমিও যোৱা নাই দেখা যে সেইকাৰণে লাজ লাগিলে বহক এইখিতে ঘৰ পাই তেনেকৈ যে নকবি আৰু এতিয়া কি আমাৰ ই দেখোন লুডু খেলিবলৈ ল'লে যে খেলিছা আকৌ ই তাৰমানে ঘৰত লুডু নেখেলে হয় নাই পেহী সেইকাৰণে নাজানে হাৰি আছে মোৰ লগত দুবাৰ হাৰিলেই এবাৰ হাৰিলে 3বাৰ হ'ব মোক দিবা নাই খেলিবলৈ দিয়া মই খেলিম পেহা আহক খেলিব আহক বহি লওক এইখিতে এনেকে নহ'ব দেই আকৌ প্ৰথম পৰা খেলিম মই নীলাটো ল'ম মই নীলাটো ল'লে মোক মানে পাপা হেৰি কৰো তুমিয়ে মই হয় এই পুতুকা নকলে হওক ই হ'লে ই মোক হৰুৱাই আছে বাৰে বাৰে ইয়ে জিকিছে মই জিকিব পৰা নাই তুমি মোৰ ফালে আহা অকলে অকলে খেলিম আকৌ মোৰ ফালে তোৰ ফালে বুলি নাই তই তোৰ ভাগৰ তই খালি হালধীয়া কিনি ল হালধীয়া কিনি ল'লে তই জিকিবি তই অথনিতে ৰঙা লৈ আছে দেখিয়ে নাই জিকা হালধীয়া কিনি ল মই সেই নীলাখিনি ল'ম এই পুতুকণে এইখিনি লওক এইখিনি সেউজীয়াখিনি লওক হ'ল আৰু এবাৰ তিনিটা এবাৰ খেলত বহিলে যেতিয়া কথা পাতি লাভ নাই আৰু এইডোখৰত থকাতকৈ নথকাই ঠিক আছে যাওঁগৈহে আৰু আমাৰ চোতা চপা দেই নবৌয়ে কিনো কৰিছে তাকে লাগি দিওঁগৈ অকণমান পিছে পুতুকণ আমাৰ ঘৰলৈ কেতিয়াকৈ যাবা জানো মাহঁতেহে জানে কেতিয়াকৈ নিয়ে পৰীক্ষাটো শেষ হ'লে নিম বুলি কৈছিলে এই সিবাৰ নিচিনাকৈ আকৌ এদিন থাকিবলৈ গৈ আহিলে নহ'ব এবাৰ সৰহকৈ থাকিবলৈ যাব লাগিব আমি এইফালে লগে নাপাওঁ ময়ো মাক কৈছোঁ সৰহকৈ থাকিবলৈ যাম বুলি পিছে পেহা কেইদিনমান থাকিব নেকি নাই মই ৰাতিপুৱা যামেই ইহঁতে থাকিব বোলে কেইদিনমান থাকক লুলুহঁত থাকিব তাৰমানে থাকিবলৈ আহিছে এসপ্তাহমান এতিয়া তই যদি পঠিয়াই দিয়া নাথাকো তেনেকেনো কেলে কৈছা মই কিবা পেহাকে সুধিছোঁ এই লাগি নাথাকিবা খেলা সোনকালে খেলা পাপা দেখিছানে ই মোক আকৌ কাটিব এতিয়া মই বোলে নিদিয়ে 3বাৰ হাৰিলে লেকে ইয়াৰ লগত মই আকৌ খালেই মোৰ ভাগতে তই খেলিবই নাজানো আকৌ নেখেলো যা ইমানকৈ হাৰি আছে মই একেবাৰে নেখেলো মই যাওঁগৈ মামীয়ে কি বনাই আছে চাওঁগৈ খেলিব জানিলে খেলিবি যাওঁগৈ মই নেখেলো অকল হাৰি আছো মামী ওচৰলৈ যাওঁগৈ কি বনাইছে চাওঁগৈ মামী ভাত হ'লে নেকি ভোক লাগিছে আকৌ মুনু ভাইটিহঁতক মাতি দেগে যা মমায়ে বুলি ঢেৰ জাল আনি থৈছে পকৰি আনি থৈছে কৈ দিবি যা খাই নেকি সিহঁতে খেলতে ব্যস্ত হৈ আছে খাবলৈ পাবলৈ এৰি দিলে আৰু ভাইটি জালা খাওঁ যদি পকৰি আনি থৈছে মমায়ে ঢেৰ আনি থৈছে এইবিলাক খাই পুতুকণ আমি খাই শেষ কৰি পেলাম এতিয়া আকৌ আমাৰ পাপাই হেৰি জালা চাটনা আৰু পকৰি আনিছে বোলে বৈ খাওঁগৈ বল একেবাৰে মোক পতাই নাই একদম অকলে প্ৰায় দিছে একেবাৰে লোৱা ইয়াতে থৈ দিছোঁ তোমালোকলৈ পুতুকণ পেহাই খাই যে মাতি দে যা পেহা চানা খাব নেকি আহক খাৱা পাতিবলৈ পেহাই এইবোৰ খোৱা মানুহ নহয় তহঁতি খাই পেলাহি পুতুকণ তই এইখন ব্লেংকেট তহঁতি ল'লি মই এইফালে সেই বাইক দিবৰ কাৰণে বিচাৰি ফুৰিছোঁ এখন আমি ল'ম এইখন তুমি সিখন দি দিয়াগৈ এইখন পেহীয়ে সেই বায়ে সেইখন ল'ব আমি দুটাই এখনকে ল'ম এইখন ভাল লাগে লৈ দে খালি হেৰি লুলু এইফালে কাষলৈ নাহিবি বেছিকৈ হৈ পৰিবি এইফালে নপৰে মই জানো নহয় দেই তহঁতি দুটা আমিও শুওঁগৈ আৰু ভাগৰ লাগিছে গুড নাইট পেহী গুড নাইট শুবি আকৌ পৰিবি আৰু ভয় লাগিলে ৰাতি মাতি দিবি মই কাষৰ ৰুমটোতে আছোঁ বেছি কাষলৈ নাযাবি ছোৱালী ইফালে লুটি খাই পৰিবিগৈ মা মোৰলৈকে পেটটো গুৰহে কৰিছে মই কৈছিলোঁ নহয় নেখাবলৈ বেছিকৈ চানা সোপা পকৰি সোপা খাই দিলোঁ লগতে এইবোৰ অজি নহয় ঠাণ্ডা দিনত ভাল লাগিলে আকৌ খাবলৈ ইমান দিনৰ মূৰত খাইছোঁ আমাৰ সেয়া নিচিনা নহয় খাবলৈ ভাল খাবলৈ সেইকাৰণে খাই দিলোঁ এখন পেটটো পটাক কৰি আছে বাৰু একো নহয় শুই দে টোপনি গ'লে ভাল হৈ যাব মা আজি মাংসখন খাবলৈ ভাল লাগিছে ন ময়ো ভাল পালোঁ আজি খাবলৈ কেলৈ জানো আনকালে ময়ো বনাওঁ দেখোন এনেকৈয়ে বনাওঁ কিবা নিজেই বনাওঁ দেখি খাবলৈ সোৱাদেই নাপাওঁ চাগে আজি লোকে বনাইছে দেখি খাবলৈ ভাল লাগিলে নেকি ভাল লাগিলে আজি খাবলৈ ভাত কেইটামান আজি মোৰ বেছি হ'ল বাকী কালি ৰাতিপুৱাই যাব নেকি কালি ৰাতিপুৱাই যাবগৈ আকৌ ককা অকলে আছে নহয় ককাই নহ'লে এখন ভাত পানী নাখায় কিবা হ'বগৈ আৰু আমি থাকিম সোমা দেই কেইদিনমান থাকিম এসপ্তাহমান সেই কাইলৈ বাপেক পঠিয়াই দিব লাগিব তাৰপিছত আমি থাকিব লাগিব কেইদিনমান আমি মাহী ঘৰলৈ যাম নেকি সময় হ'লে মানে যাম নহ'লে নাযাওঁ এবাৰ হ'ব দে বেছিকৈ পেক পেকাই নাথাকিবি সিহঁতে চাগে ঘুমতি মাৰিও মুতিবলৈ উঠিলে আৰু